Hi friend, welcome back to my channel. বন্ধু বান্ধৱীসকল মই আহি গলো ঘৰ আজিৰ পৰা মই আপোনালোকৰ কাৰণে নতুন ভিডিও দি যাবলৈ চেষ্টা কৰি যাম। এইকেইদিন মই শিৱসাগৰত আছিলো। শিৱসাগৰত থকাৰ কাৰণে শিৱসাগৰৰ যিখিনি ঐতিহ্যপূৰ্ণ ঠাই সেইবিলাকৰ কিছু ভিডিও মই আপোনালোকৰ লগত দি যাবলৈ চেষ্টা কৰিলো। আশা কৰো সেই ভিডিওকেইটা চাই আপোনালোকে ভাল পাব। মই শিৱসাগৰত থাকোতে শিৱদৌলৰ বিষয়ে পহুগড়ৰ বিষয়ে ভিডিও বনালো আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলো। যদি আপোনালোকে সেই ভিডিওকেইটা চাবলৈ বিচাৰে মই লিংক ডেসক্ৰিপচন বক্সত দি দিম। আই বটনতো মই লিংকটো দি দিম আপোনালোকে তাত গৈ ভিডিওটো চাব পাৰিব। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো এটা এলোভেৰাৰ হেয়াৰ মাস্কৰ ভিডিও। এলোভেৰা আমাৰ চুলিৰ কাৰণে খুবেই ভাল, হেতু হয়তো মই নকলেও সকলোৱে জানে। এলোভেৰা আমাৰ চুলিত লগালে আমাৰ চুলিখিনি মিহি হৈ থাকে, আমাৰ চুলিখিনি ময়শ্চাৰাইজ হৈ থাকে আৰু যদি আমাৰ চুলি খৰা সমস্যা হয় সেই চুলি খৰা সমস্যাও এলোভেৰাই দূৰ কৰে, লগতে নতুনকৈ চুলি গজাটো ই সহায় কৰে। তেনেহলে দেৰি নকৰি চাওচোন আহক এই এলোভেৰাৰ হেয়াৰ মাস্কটো কেনেদৰে বনাব লাগে আৰু কি উপকাৰিতা ইয়াৰ পৰা পাব পাৰি। ভিডিওটো স্টাৰ্ট কৰাৰ আগতে এটা সৰু কথা মই আপোনালোকৰ আগত কৈলো, যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু সাবস্ক্ৰাইব বটনৰ কাষতে থকা বেল আইকনটো টিপি অল অপচনটো ক্লিক কৰি দিব যাতে মই দিয়া ভিডিওবিলাকৰ নটিফিকেশন আপোনালোকে সহজতে পাই থাকে। এই হেয়াৰ পেকটো বনাবৰ কাৰণে মই ঘৰতে পোৱা ফ্ৰেছ এলোভেৰা জেলৰ প্ৰয়োগ কৰিছো। ইয়াৰে মই 2 বা 3টা পাত ভালদৰে ধুই লৈ ইয়াৰ জেলখিনি উলিয়াই লৈছো। এই এলোভেৰাখিনি মই পিছি ললো। এতিয়া মই এই এলোভেৰাখিনি মূৰত ভালদৰে লগাই লম, মানে চুলিৰ গুৰিত মই ভালদৰে লগাই লম। আজি মই ব্যৱহাৰ কৰা হেয়াৰ পেকটোৰ মূল উপকৰণেই হৈছে এলোভেৰা জেল। এলোভেৰা জেল আমাৰ চুলিৰ কাৰণে খুবেই ভাল হয়, কিয়নো ই আমাৰ চুলিৰ পৰা উফি সমস্যা দূৰ কৰে। আমাৰ যদি চুলিৰ গুৰিত বা তালুত ইনফেকশ্যন হয় সেই ইনফেকশ্যন দূৰ কৰাত সহায় কৰে। ইয়াৰ উপৰিও আমাৰ চুলিখিনি সিল্কি আৰু স্মুথ কৰি ৰাখে আৰু আমাৰ চুলিখিনি কণ্ডিচনাৰ কৰে। ইয়াৰ উপৰিও আমাৰ চুলিৰ ৰিগ্ৰোথ হোৱাটো সহায় কৰে। ইয়াৰ উপৰিও ইয়াত মই ব্যৱহাৰ কৰিছো এচামুচ কেষ্টৰ অইল অৰ্থাৎ এৰাতেল। এৰাতেলো আমাৰ চুলিৰ কাৰণে খুবেই ভাল, কিয়নো এৰাতেলত আছে ৰিচিনলিক এচিড আৰু ওমেগা 6 ফেটি এচিড। এই দুইটা ইনগ্ৰেডিয়েণ্টে আমাৰ চুলিৰ গুৰিৰ যি তেজৰ সঞ্চালন সেই তেজৰ সঞ্চালন বৃদ্ধি কৰে, ফলত চুলি সহজতেই বৃদ্ধি হয় বা চুলি ফাষ্ট ৰিগ্ৰোথ হয়। ইয়াৰ উপৰিও ই চুলি গুৰিখিনি মজবুত কৰে, চুলিখিনি নাৰিছ কৰি ৰাখে অৰ্থাৎ ময়শ্চাৰাইজ কৰি ৰাখে আৰু চুলিখিনি সিল্কি আৰু স্মুথ কৰে। ইয়াৰ বাহিৰেও মই ইয়াতে এচামুচ নাৰিকল তেলৰো প্ৰয়োগ কৰিছো। নাৰিকল তেলো আমাৰ চুলিৰ কাৰণে খুবেই ভাল হয়, কিয়নো নাৰিকল তেলত বিভিন্ন ধৰণৰ ভিটামিনছ আৰু ফেটি এচিড আছে যিয়ে আমাৰ চুলিখিনি গুৰি পৰাই মজবুত কৰে, চুলিখিনি দীঘল হোৱাটো সহায় কৰে আৰু চুলিখিনি সিল্কি আৰু স্মুথ কৰি ৰাখে। একেবাৰে শেষত এই হেয়াৰ পেকটোত মই এটুকুৰা আদা প্ৰয়োগ কৰিছো। আদাত এসেনশিয়েল ফেটি এচিড আছে যিয়ে চুলি খৰা সমস্যা দূৰ কৰে। আৰু ইয়াত এন্টিসেপ্টিক প্ৰপাৰ্টিজ আছে যিয়ে উফি সমস্যা দূৰ কৰে আৰু চুলিৰ গুৰিত বা তালুত যদি ইনফেকশ্যন হয় সেই সমস্যাও দূৰ কৰে আৰু আদাই আমাৰ চুলিত এটা ধুনীয়া চাইনো প্ৰদান কৰে।
মোৰ চুলিত ভালদৰে এই হেয়াৰ পেকটো লগোৱা হৈ গ'ল। এতিয়া মই চুলিখিনি 5 বা 10 মিনিট ভালদৰে মাছাজ কৰিম। তাৰ পিছতে আধা ঘণ্টাৰ কাৰণে শুকাবলৈ থৈ দি চুলিখিনি ভালদৰে ধুই দিম। এই হেয়াৰ পেকটো লগালে আমাৰ বেসিক্যালি চুলি সৰা বন্ধ হ'ব, আমাৰ চুলিৰ ৰিগ্ৰোথ হ'ব আৰু চুলিখিনি স্মুথ হ'ব, অৰ্থাৎ চুলিখিনি খুব ফ্ৰিফ্ৰিয়া হৈ থাকিব। যদি আপোনালোকে চুলি সৰা কমাবলৈ বিচাৰিছে বা চুলি নতুনকৈ গজাবলৈ বিচাৰিছে তেতিয়াহ'লে এই হেয়াৰ পেকটো সপ্তাহত এদিনকৈ বা দুদিনকৈ ব্যৱহাৰ কৰিব পাৰিব। বন্ধু-বান্ধৱীসকল, আজি ভিডিঅ'টোত আছিল ইমানেই। আজি মই আপোনালোকৰ লগত এল'ভেৰা হেয়াৰ মাস্কৰ ভিডিঅ' শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ আজি মোৰ এই ভিডিঅ'টো চাই ভাল পাব। যদি ভাল পায় এটা লাইক নিশ্চয় কৰিব, লগতে আপোনালোকৰ ফ্ৰেণ্ডছ আৰু ফেমিলি মেম্বাৰৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। মই পুনৰ আপোনালোকৰ কাৰণে এনেকুৱা নতুন নতুন ভিডিঅ' লৈ আহিম। তেতিয়ালৈ ধন্যবাদ।